আত্মসন্মানৰ নামেই জীৱন। শাৰীৰিক বাধাক নেওচি আত্মসন্মানেৰে জীয়াই থকা এজন ব্যক্তি। আমি সমাজত সচৰাচৰ দেখিবলৈ পাওঁ বহু বিকলাংগ ব্যক্তি যিয়ে ভিক্ষা খুজি চলিব লগা হয়। ব্যক্তিলৈ মন কৰক, এখন ভৰি বিকলাংগ, এখন হাত ভঙা, তথাপিও তেওঁ বিক্ৰী কৰা নাই নিজৰ আত্মসন্মান। ভিক্ষা নুখুজি সৰু ব্যৱসায়ৰ জৰিয়তে গৌৰৱেৰে জীয়াই আছে। কোনোমতে লাঠিৰ ভৰত খোজ কাঢ়িবলৈ সক্ষম যদিও খোজা নাই ভিক্ষা। প্ৰবল আত্মবিশ্বাসেৰে তেওঁ খোজত খোজ মিলাইছে সকলোৰে লগত। সৰু ব্যৱসায় কৰি কোনোমতে পৰিয়াল পোহপাল দিয়া মৰিগাঁও জিলাৰ বৰঙাবুৰি গাঁৱৰ এইজন বিকলাংগ ব্যক্তি সীতাৰাম নাথ। সীতাৰাম নাথে সদায় বহু মাইল খোজ কাঢ়ি নিগনি মৰা দৰৱ, বেজী, পিন, ফণী, কিতাপ আদি বিক্ৰী কৰে। সীতাৰাম নাথ মৰিগাঁৱৰ সকলোৰে আদৰ্শ হওক। মৈৰাবাৰীৰ পৰা ৰাবুবুল ইছলামৰ ৰিপৰ্ট, টিএনএল নিউজ।